নমস্কাৰ, ওয়েলকাম টু মাই সেকেন্ড ভিডিঅ'। সো থ্যাংক ইউ সো মাচ আপোনালোকে ফাৰ্ষ্ট ভিডিঅ'ত দিয়া মৰমৰ বাবে। গতিকে আজি মোৰ সেকেন্ড ভিডিঅ' ষ্টাৰ্ট কৰিব লৈছোঁ। গতিকে সেকেন্ড ভিডিঅ'ত মই ষ্টাৰ্ট কৰিম মানে নোজ কেনেকৈ বনাব পাৰি, মানে নাক কেনেকৈ বনাব পাৰি, লাইক ইন ডিফাৰেণ্ট এংগল। ফ্ৰণ্ট ভিউৰ পৰা কেনেকুৱা দেখিব, ছাইড ভিউৰ পৰা কেনেকুৱা দেখিব, আৰু 3/4 ভিউৰ পৰা লাইক আপোনালোকে চাব পাৰে। মোৰ ছাইড ভিউৰ পৰা বেলেগকৈ দেখা পাইছে মোৰ নাকটো, ফ্ৰণ্ট ভিউৰ পৰা বেলেগ, আৰু 3/4 ভিউৰ পৰাও বেলেগ, কমপ্লিট বেলেগ। গতিকে এইখিনি বহুত বেছিক হয়। গতিকে এইখিনি বস্তু আমি জানিবই লাগিব। গতিকে আমি পৰ্ট্ৰেইট বনাবৰ কাৰণে আমাক যদি কোনোবাই পৰ্ট্ৰেইট বনাব দিয়ে, তেনেহ'লে নোজ সদায় ধৰি নাই এনেকৈ সন্মুখৰটোৱে থাকিব। আপোনালোকৰ যদি সন্মুখৰটোৱে জানে, অকল আপোনাৰ তাত যিটো পৰ্ট্ৰেইট সন্মুখত আহিব সেইটোৱে কৰিব পাৰিব। কেতিয়াবা কোনোবা হাই থাকিব, কেতিয়াবা কোনোবা এনেকৈ চশমাযোৰ লৈ থাকিব। গতিকে এনেকুৱা ডিফাৰেণ্ট এংগলত আপোনাৰ তাত অৰ্ডাৰ আহিব বা পৰ্ট্ৰেইট বনাব দিব। গতিকে এইখিনি বস্তু আপুনি বনাব লাগিলে আপোনালোকে নিশ্চয় ছাইড এংগলৰ পৰা কেনেকুৱা দেখি, ফ্ৰণ্টৰ পৰা কেনেকুৱা দেখি, গোটেইখিনি বস্তু জানিব লাগিব। গতিকে আপোনালোকে প্লিজ ডিটেইলছত মই দেখাবলৈ ট্ৰাই কৰিম। আপোনালোকে ষ্টেপ বাই ষ্টেপ আগবাঢ়িব, নিশ্চয় পাৰিব। মানে পৰ্ট্ৰেইট বহুত সহজে বনাব পাৰিব পিছলৈ। গতিকে এইখিনি ক'ব বিচাৰিছোঁ, আৰু বিশেষ নকওঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা কথা ক'ব বিচাৰিছোঁ যে থেংক ইউ ছ' মাছ আপোনালোকে মোক দিয়া ছাপোৰ্টৰ বাবে। আৰু প্লিজ মোৰ ভিডিঅ'টো মানে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব। আৰু আপোনালোকৰ ওচৰত যাৰ মানে আৰ্টৰ ওপৰত ইণ্টাৰেষ্ট আছে বা যোনে শিকিব বিচাৰে, প্লিজ শ্বেয়াৰ কৰিব। গতিকে এইখিনিয়ে ক'ব বিচাৰিছোঁ। থেংক ইউ ছ' মাছ। বাই বাই। আমি ইয়াতো চেম নোজৰ বাবে প্ৰথমতে এটা চাৰ্কল, দেন ছাইডত এটা চাৰ্কল, মানে মাজত ডাঙৰ চাৰ্কল আৰু কাষৰ দুটা হ'ব তাতকৈ সৰু চাৰ্কল। দেন ওপৰত ট্ৰাইংগুলাৰ শ্বেপ কৰি কিনে আপোনালোকে চব লাইনছ ইউজ কৰিব। ডাইৰেক্ট মানে কাৰ্ভ লাইনছ ইউজ নকৰিব, ষ্ট্ৰেইট লাইন ইউজ কৰিব ট্ৰাই কৰিব। দেন চাওক মই যেনেকৈ কৰিছোঁ, দেন লাষ্টত যাব ডিটেইলিঙলৈ। চাওক এতিয়া আমি নেক্সট চাব লাগিব হাইলাইট। লাইট কোনটো ফ্ৰণ্টৰ পৰা লাইট আহিছে, মানে এইখিনি অংশত হাইলাইট পাৰ্ট হ'ব। তাৰপিছত লাহে লাহে শ্বেডিং কৰিব। শ্বেডিঙত ইমান এতিয়া গুৰুত্ব দিব নালাগে, মই পিছত শ্বেডিং কেনেকৈ কৰিব পাৰি সেইখিনি দেখাম আপোনালোকক। এতিয়া জাষ্ট আপোনালোকে যেনেকৈ সুবিধা, যেনেকৈ আপোনালোকে মানে নিজৰ ফালৰ পৰা চেষ্টা কৰিব। নেক্সট আপোনালোকে লাহে লাহে এটা বস্তুত গুৰুত্ব দিব যে আমি যেতিয়া শ্বেডিং কৰিম তেতিয়া আমি তিনিটা কথাত গুৰুত্ব দিব লাগিব। প্ৰথমতে এটা হাইলাইট, মানে য'ত মানে লাইটটো পৰে ডাইৰেক্ট, গতিকে সেইখিনি পাৰ্ট আমি বগা দেখা পাম। তাৰপিছত ছাইডত আমি যিখিনি আমাৰ তাৰ ওচৰত থাকিব সেইখিনি হ'ব মিড টোন, মানে সেইখিনি অলপ তাতকৈ মানে ডাইৰেক্ট ডাৰ্ক নহয়, মানে ডাইৰেক্ট ডাৰ্ক নাযাব, সেইটো মানে অলপ লাইটকৈ শ্বেডিংটো কৰিব। তাৰপিছত আমি যাম ডাৰ্কাৰ টোন, মানে তাতকৈ ডাৰ্ক টোনলৈকে। গতিকে আমি এনেকৈ প্ৰথমতে এটা বস্তুৱে আমি মনত এটা ভাবিব লাগিব যে আমি প্ৰথমতে হাইলাইট, তাৰপিছত আমি মিড টোন, তাৰপিছত আমি ডাৰ্কাৰ টোন। ঠিক আছে। চ' ইয়াতো চাওক আপোনালোকে, মই তলত এইটো কি শ্বেডোটো দিছোঁ, শ্বেডোটো ক্ৰিয়েট। ইয়াতে মই গোটেইখিনি এটাই বস্তু, মানে আমি ভেলুজটো কেনেকৈ ক্ৰিয়েট কৰিব পাৰোঁ। ভেলুজটো আমাৰ যদি ক্ৰিয়েট হৈ যায়, মানে ভেলুজ মানে কি, আমাৰ ডাৰ্কাৰ আৰু মিড টোন আৰু যিটো লাইটাৰ টোন, ডাৰ্ক লাইটৰ খেলা যিটো, সেইখিনি বস্তু আমি প্ৰথমতে বুজিব লাগিব। তেতিয়া ভেলুজটো অট'মেটিকলি আমাৰ কামত দেখা পোৱা যাব। ডাৰ্ক কিমান লাইট, সেইখিনি বস্তুৱে মেইন বস্তু। মই আকৌ এবাৰ দেখাই দিছোঁ আপোনালোকক ষ্টেপখিনি, যাতে আপোনালোকৰ সুবিধা হয়। চাওক, দেন গৈ যাব ৰাউণ্ডিটি। চাওক প্ৰথমতে জাষ্ট চাৰ্কল বনাব, তাৰপিছত লাইন ইউজ কৰিব, তাৰপিছত যাব মানে কাৰ্ভ লাইন ইউজ কৰে বা যেনেকুৱা লাইন ইউজ কৰিব খোজে আপোনালোকে। এনেকৈ তলত অলপ শ্বেডো পাৰ্টখিনি একদম বেচিক্স, এতিয়া বেছি ডিটেইলিঙত নাযাওঁ। চেম একে প্ৰচেছ। প্ৰথমতে ডাঙৰ এইটো চাৰ্কল, তাৰপিছত এইটো ছাইড, কাৰণ এইটো ছাইড ভিউ, অনলি আমি দুটা দেখা পাম, তিনিটা দেখা নাপাওঁ ছাইড ভিউৰ পৰা। ওপৰৰ ফালে অলপ ট্ৰাইংগুলাৰ শ্বেপত যাব। তাৰপিছত ওপৰৰ এইখিনি পাৰ্ট, মানে চকু যিখিনি হ'ব, এই কপালখিনি এনেকৈ অলপ উঠি থাকে ন, চেম। চাওক মই ইয়াতে অনলি ষ্ট্ৰেইট লাইন ইউজ কৰিছোঁ ফাৰ্ষ্ট, ডাইৰেক্ট মানে কাৰ্ভ লাইন মই ইউজ কৰা নাই। ইয়াতো চেম হাইলাইট পাৰ্ট, এইখিনি চাব লাগিব ক'ত লাইট পৰিব। ঠিক আছে, চাব আৰু এবাৰ দেখাইছোঁ। চেম প্ৰচেছ,
যাতে আপোনালোকৰ বুজিবলৈ সুবিধা হয়। আপোনালোকে ষ্টেপখিনি মনত ৰাখিব, বাৰ বাৰ ভিডিঅ'টো ৰিপিট কৰি আৰু এবাৰ চাব পাৰে, চালে আপোনালোকে বস্তুটো ভালকৈ বুজিব। এবাৰ যদি ষ্টেপটো হৈ যায় আপোনাৰ লাইফ টাইমৰ কাৰণে কোনো টেনশ্যন নাই, আপোনালোকে কোনো ৰেফাৰেঞ্চ নোহোৱাকৈ আপোনালোকে বনাব পাৰিব। এতিয়া মই শ্বেডিংখিনি দেখাই দিম। এইখিনিত মানে তলৰ পাৰ্টখিনি, নাকৰ তলৰ এইখিনিত আমাৰ শ্বেডো অলপ পৰে, এইখিনি পাৰ্ট, সেইকাৰণে অলপ ডাৰ্কাৰ হ'ব। তাৰপিছত এইখিনি হাইলাইট পাৰ্ট। এতিয়া আমি মিড টোনটো দিম, মিডল টোন। শ্বেডিঙত আপোনালোকে এতিয়া গুৰুত্ব নিদিব, যেনেকৈ আপোনালোকৰ সুবিধা হয় তেনেকৈ কৰিব। শ্বেডিং পাৰ্টলৈও আহিম মই, কেনেকৈ শ্বেডিং কৰিব লাগে। জাষ্ট এটা বস্তুৱে গুৰুত্ব দিব যে হাইলাইট, মিড টোন এণ্ড ডাৰ্কাৰ টোন, এই তিনিটা যদি আপোনালোকে ভালকৈ বুজি পায় লাইট এণ্ড শ্বেডত, আপোনালোকৰ কাম হৈ গ'ল। চেম চাব, মই লাইটৰ পৰা ডাৰ্কৰ গৈছোঁ। আপোনালোকে ডাইৰেক্ট ডাৰ্ক নকৰিব, প্ৰথমতে লাইট কৰি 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 আপুনি ডাৰ্কলৈকে যাব। তলৰ এইখিনি ডাৰ্ক হ'ব। চাওক, এতিয়া মানে বস্তুটো আমাৰ 3D লুক এটা আহিছে, ডাইমেনশ্যন এটা ক্ৰিয়েট হৈছে। এতিয়া মই যদি শ্বেডো পাৰ্টখিনি দিওঁ, ইয়াতকৈ যদি ডাৰ্কাৰ টোন এটা ইয়াত দিওঁ, এইটো নাকটো আৰু অলপ ওলাই আহিব, 3D টাইপ। চাব আপোনালোক দিম মই নেক্সট শ্বেডো পাৰ্টখিনি যেতিয়া ডাৰ্ক কৰি দিম, চাওক এতিয়া ডাইমেনশ্যন ক্ৰিয়েট হৈছে ন। এইটো মোৰ এটা মিষ্টেক হৈ গ'ল, এইখিনি বস্তু মোৰ স্কিপ হৈ গৈছে, ঠিক আছে। মই আপোনাক আৰু এবাৰ বনাই দেখাই দিম 3/4 ভিউটো। কিন্তু তাৰ আগতে মই এইটো আপোনালোকক এটা কি বনাছ বুলি ভাবিব পাৰে, এইটো মই আপোনালোকক কি হিচাপত দেখাব খুজিছোঁ যে এইটো কি বুলি কয়। হয়তো কিছুমানে জানিব পাৰে, যদি জানে প্লিজ কমেণ্ট কৰিব। এইটো জিঅ'মেট্ৰিক শ্বেপ ইউজ কৰি মই এইটো ব্লক মেথড ইউজ কৰিছোঁ, আৰু আপোনালোকে তেনেকৈ ব্লক ইউজ কৰিব পাৰে। এনে প্ৰথমতে বক্স বনাই লৈ কিনে তাৰপিছত ৰাউণ্ড শ্বেপ কৰি কিনে, এইটো জাষ্ট আপোনালোকক এটা মানে অলপ এডভান্স লেভেল হয়। এইটো অলপ মানে কি, যেতিয়া আপোনালোকে ওপৰৰ মেথডকেইটা পাৰা হ'ব, তাৰপিছত এইটো তলৰটো চেষ্টা কৰিব পাৰে। জাষ্ট আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ শ্বেডিংটো। চাওক, ইয়াতো মই চেম মেথড ইউজ কৰি আছোঁ, লাইটৰ পৰা ডাৰ্কলৈকে আহি আছোঁ। এতিয়া ইয়াতে যেতিয়া ডাৰ্ক পাৰ্ট হ'ব, তলৰখিনি ডাৰ্ক হ'ব, আৰু তেতিয়া অট'মেটিকলি এটা 3 ডাইমেনশ্যনেল লুক এটা আহি যাব। চাওক, বেলেগ একো কৰা নাই, জাষ্ট মই লাইটৰ পৰা ডাৰ্কলৈ গৈ আছোঁ। বাৰে বাৰে কৈছোঁ মই, আপোনালোকে এতিয়া শ্বেডিং কেনেকৈ কৰে, কি কৰে ইমান গুৰুত্ব নিদিব। এতিয়া জাষ্ট আপোনালোকে শ্বেপটো কেনেকৈ বনাব পাৰি, নাকৰ শ্বেপটো কেনেকৈ বেলেগ বেলেগ পজিশ্যনত, লাইক ফ্ৰণ্ট ভিউ, ছাইড ভিউ, 3/4 ভিউত কেনেকৈ বনাব পাৰে, এইখিনিৰ ওপৰত গুৰুত্ব দিব। আপোনালোকে ৰেফাৰেঞ্চ লৈ যিখিনি এইখিনি হাইলাইট বুলি কয়, এইটো মিড টোন আৰু এইটো ডাৰ্কাৰ টোন, এইখিনি মই অলৰেডি আপোনালোকক কৈছোঁৱে। এতিয়া চাওক, এই ওপৰতো যে আছে, এইটোৱে মই এইটো 3/4 ভিউ বুলি কয়। এইটো 3/4 ভিউত আমি কি হয়, আমি গোটেইখিনি এটা ছাইড আৰু এটা পাল মানে ফ্ৰণ্টৰখিনি দেখা পাওঁ, তাৰপিছত নেক্সট ছাইডটো আমি ভালকৈ দেখা নাপাওঁ। সেইখিনি 3/4 ভিউ কাক কয় মই সেইটোও মই আপোনালোকক ভিডিঅ'ৰ দ্বাৰা জনাম, কিন্তু আজি মানে 3/4 ভিউত এইটোৱে আপোনালোকে জানি থৈ দিয়ক যে
3/4 ভিউত আমি তিনিটা পাৰ্টে দেখা পাওঁ যেনে ফ্ৰণ্ট পাৰ্ট ছাইডৰ পাৰ্টটো দুটা ছাইডৰ পাৰ্ট দেখা পাওঁ কিন্তু ছাইড ভিউত আমি কি ছাইডৰ পাৰ্ট অনলি ফ্ৰণ্ট পাৰ্ট দুটা ছাইড দেখা নাপাওঁ ন কিন্তু ইয়াতে 3/4 ভিউ আৰু ফ্ৰণ্ট ভিউত আমি তিনিটা পাৰ্টে দেখা পাওঁ কিন্তু এটা পাৰ্ট আমি একদম অলপ দেখা পাওঁ সেইকাৰণে আমি ৰাউণ্ড কেইটাও যে বনাইছোঁ মানুহে চাব পাৰে তাত কি হৈছে ফাৰ্ষ্ট ৰাউণ্ডটো ডাঙৰ মানে মিডল ৰাউণ্ডটো তাৰপিছত তাৰ ঘৰটো সৰু আৰু একদম এইটো ছাইডৰটো আৰু সৰু মানে সেইটো অলপমান দেখা পাওঁ আপোনালোকে নাকৰ শ্বেডিঙত বা ওপৰৰ যিটো মই অলৰেডি শ্বেডিং কৰাই আছে সেইটোত যদি আপোনালোকে লক্ষ্য কৰে গম পাই যাব যে নাকৰ সেইটো ছাইড মই ভালকৈ দেখা পোৱা নাই দেখা পাইছোঁ এইটো আমি 3/4 ভিউ বুলি কওঁ 3/4 ভিউত আমি তেনেকৈ দেখা পাওঁ তাতে নাবাছে দে ছেম ইয়াতো মই কি কৰিছোঁ প্ৰথমতে হাইলাইট পাৰ্টটো দেখা কোনটো ফালৰ পৰা লাইট পৰিছে মই লাইটটো লেফ্ট ছাইডৰ পৰা দিছোঁ সেইকাৰণে এই ফ্ৰণ্ট পাৰ্টৰ এইখিনিত পৰিছে লাইট এইখিনি হাইলাইট পাৰ্ট আহিব তাৰপিছত আকৌ মিডটো তাৰপিছত তাৰ পাৰ্টটো এই তিনিটা বস্তু মেইন হয় এই তিনিটা বস্তু যদি ক্লিয়াৰ হয় আপুনি যিকোনো বস্তু আপুনি ছেডিং কৰি তাক পূৰা ভেলু উলিয়াই 3D লুক এটা দি দিব পাৰিব ইয়াতো ছেম প্ৰচেছ আশা কৰোঁ আপোনালোকে বুজি পাইছে আপোনালোকে বা তুমি বা তোমালোকে বুজি পাইছা গতিকে মই মোৰ ফালৰ পৰা বহুত ইজি কৰি আৰু আপোনালোকৰ যদি মানে বা তোমালোকৰ যদি কিবা কনফিউজন বা কিবা কুৱেশ্যন সুধিব লগা বা নেক্সট ভিডিঅ'ত মই কেনেকৈ কি কৰিব লাগে বা মোৰ ভিডিঅ'ত মই কিবা যদি ইম্প্ৰুভ কৰিব লগা আছে প্লিজ মোক কমেণ্ট কৰি জনাব পাৰে আৰু কমেণ্ট মোক ফেচবুকৰ আইডিটো কৰিব পাৰে কমেণ্ট মানে কি আৰু মেছেজ কৰিব পাৰে বা ইনষ্টাগ্ৰামতো কৰিব পাৰে গতিকে মই সেই বস্তুখিনি যদি কিবা মোক মানে আৰু ইম্প্ৰুভ কৰিব লগা আছে বা আপোনালোকৰ কিবা কনফিউজন আছে সেইখিনি মই নেক্সট ভিডিঅ'ত দেখাবলৈ ট্ৰাই কৰিম গতিকে প্লিজ কমেণ্ট কৰিব আশা কৰোঁ আপোনালোকে বুজি পাইছে